বন্ধুসকল আগত নতুন ভিডিওলৈ আপোনালোক স্বাগতম জানাইছোঁ। আজি মানে বিহু বুলি ফুৰিবলৈ আহি পানি গেলেকীত আহিছোঁ। গেলেকীত মানে মই এতিয়া ONGC GGSবোৰ চাই ফুৰিছোঁ গেলেকীত আহি পানি। আগতেও আহোঁ কিন্তু আজি মই বেলেগ এটা এনেই ভাবি পানি GGSবোৰ দেখুৱাম বুলি আপোনালোকক আহিলোঁ। মানে GGSৰ ভিতৰত মানে সোমাবলৈ এলাও নাই, কিন্তু আছে যদিও নাজানো, ইমান পাৰ্মিশ্যন নাই লোৱা। এনেই ওপৰে ওপৰে আপোনালোকক দেখুৱাম, এনেই বাহিৰৰ পৰা অলপ দেখুৱাম, এনেই অলপ ভিডিঅ'টো আপোনালোকে এনজয় কৰক। বহুত দিনৰ মূৰত আহিছোঁ, তো গাইছ এনেকৈ গাঁৱৰ ধুনীয়া ধুনীয়া ৰাস্তাৰে গৈ আছোঁ আমি, আৰু অলপ দেৰি পিছতে পামগৈ গৈ পানি তাত। তো চাই থাকক আৰু ভিডিঅ'টো। খাট আগতে আছিলে, এতিয়া ইয়াত নাই চাগে তেল, এতিয়া আকৌ বেলেগ বেলেগ জেগাত বহি আছে। আৰু গাইজ এইটো এটা GGS, এইটো সৰু GGSটো ন, ওৱানটো ন, অঁ এইটো GGS 1 গাইজ। আৰু গাইজ এইটো হৈছে GGS 1। অলপ এনেই গেটখনৰ ওচৰৰ পৰা অলপ দেখুৱাম, চাই থাকক। তো গাইজ যেনেকৈ ভিডিঅ' বনাই বনাই গৈ থাকোঁতে দেখিলোঁ যে ইয়াত ফটো এলাও নাই, সেইবাবে নবনালোঁ আৰু ভিডিঅ' তাত। আৰু এইবোৰ হৈছে পুৰণা খাটবোৰ, ইয়াত আকৌ কাম হ'ব চাগে। এতিয়া তেল বৰ্তমান নাই চাগে, এতিয়া থাকিব পাৰে, তথাপিতো পিছত উলিয়াব। এতিয়া কাম বন্ধ হৈ আছে, ইয়াত খাট বেলেগত আকৌ বহিছে, এইফালে বহিছে। আৰু গাইজ এইবোৰ পৰা মেচিন আছে, GGS 1 লিখি থোৱা আছে। ময়ো এনেকৈ প্ৰথম আহিছোঁ এইবোৰ চাবলৈ, এইবোৰে আৰু আপোনালোকক এইবোৰ দেখুৱাইছোঁ। এইবোৰ পৰাই তেল যায়, ইয়াৰ পৰা তেল, ইয়াতে তেল উৎপাদন হয়। এনেকৈয়ে বিহু খাব আহি এটা সৰু ভিডিঅ' আপোনালোকৰ বাবে বনাই দিলোঁ। তো আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, আকৌ এটা নতুন ভিডিঅ'ৰ লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই।